এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছো। আজি মুখ্য বাতৰিসমূহ। 5খন মহাদেশৰ 133খন দেশৰ 105 নিযুত শ্ৰমিকৰ হৈ বিশ্ব ট্ৰেড ইউনিয়ন আশা আৰু চিকিৎসা কৰ্মীসকলক ঘৰ ঘৰ দস্তকৰ সমৰ্পিত সেৱা। নেলি বৰগাঁৱত আৰ্মি বৰুৱাক কম্বল বিতৰণ। এতিয়া বিতং বাতৰি। 5খন মহাদেশৰ 133খন দেশৰ 105 নিযুত শ্ৰমিকৰ হৈ বিশ্ব ট্ৰেড ইউনিয়নৰ ফেডাৰেশ্যনৰ দুটা ৰাজহুৱা খণ্ডৰ বেংকৰ ব্যক্তিগতকৰণৰ সম্পৰ্কীয় চৰকাৰী বিধেয়কৰ বিৰুদ্ধে 16/17/2021 ডিচেম্বৰত বেংকত দুদিনীয়া ৰাষ্ট্ৰীয় ধৰ্মঘটৰ সৈতে আন্তৰ্জাতিকবাদী সংহতি প্ৰকাশ কৰিছে। ভাৰত চৰকাৰৰ আগ্ৰহী নীতিৰ ফলত বৃহৎ মূলধনৰ সুবিধাৰ বাবে ৰাজহুৱা সম্পদ বিক্ৰী হয়। মোদী চৰকাৰে প্ৰস্তাৱিত বেংকিং ব্যক্তিগতকৰণৰ বিধেয়কে জনসাধাৰণৰ স্বাৰ্থৰ বিৰুদ্ধে আৰু এটা আক্ৰমণ গঠন কৰে আৰু গ্ৰহণযোগ্য ৰাষ্ট্ৰীয় মুদ্ৰাকৰণৰ ব্যক্তিগতকৰণৰ পৰিকল্পনা সংঘটিত হোৱা দেখা যায়। ৰাজহুৱা খণ্ডৰ কৰ্মীসকলে কেতিয়াও এই প্ৰলয়ংকৰী জনবিৰোধী নীতি গ্ৰহণ নকৰে। আশা আৰু চিকিৎসা কৰ্মীসকলক ঘৰ ঘৰ দস্তকৰ সমৰ্পিত সেৱা। ভাৰত চৰকাৰ আৰু অসম চৰকাৰে টীকাকৰণ আৰু হাৰ বৃদ্ধি কৰি 100% কৰাৰ চৰকাৰৰ নিৰ্দেশনা অনুসৰি কাম কৰি গৈ আছে। তাৰে এক নমুনা আজি প্ৰায় 10:30 বজাত ঘৰ ঘৰ দস্তক কাৰ্যত দেহেকেহে লাগি পৰিছে দুগৰাকী নাৰ্ছ আশাকৰ্মী মাঞ্জা ডিমাপুৰ পথৰ কাষত তেওঁলোকৰ পবিত্ৰ কাম য'ত তেওঁলোকে ৰাইজক COVID-19 ৰক্ষা কৰাৰ বাবে প্ৰথম শাৰীত কাম কৰি আহিছে। এনে সময়ত তেওঁলোকে মানুহে গালি পাৰিছিল কিন্তু তেওঁলোকৰ সকলো প্ৰতিকূলতা স্বত্তেও মানুহৰ সেৱা কৰি আহিছে। আজি বাটৰ দাঁতিত ভেকচিন দি থকা দেখা গৈছে। তেওঁলোকৰ কৰ্তব্য পৰায়ণতাৰ ফলত অতি কম সময়ৰ ভিতৰত জিলাত COVID-19 ভেকচিন সম্পূৰ্ণ হ'বহি। নেলি বৰগাঁৱত আইমি বৰুৱাৰ কম্বল বিতৰণ। মৰিগাঁও জিলাৰ জাগীৰোড সমষ্টিৰ অন্তৰ্গত নেলি বৰগাঁৱত বৃহস্পতিবাৰে স্থানীয় বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ সহধৰ্মিনী জনপ্ৰিয় অভিনেত্ৰী আইমি বৰুৱাই ৰাইজৰ মাজত কম্বল বিতৰণৰ এক কাৰ্যসূচীত অংশগ্ৰহণ কৰে। বিশিষ্ট সমাজকৰ্মী তথা উদ্যোগপতি জিৎ নাৰায়ণ শ্ৰীবাস্তৱৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানটো আঁত ধৰে সমাজসেৱক থানেশ্বৰ ডেকাই। বৃহত্তৰ নেলি অঞ্চলৰ প্ৰায় 25 দৰিদ্ৰ হিতাধিকাৰীৰ মাজত কম্বল বিতৰণৰ অনুষ্ঠান উপস্থিত থাকে বিজেপিৰ জাগীৰোড মণ্ডলৰ সভাপতি প্ৰবীণ ডেকা, বিশিষ্ট সমাজকৰ্মী তথা উদ্যোগপতি জিৎ নাৰায়ণ শ্ৰীবাস্তৱ, জাগীৰোড উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ দিব্যজিৎ নেওক, সাহিত্যিক পেঞ্চনৰ নাৰায়ণ কুমাৰ ৰাডু কাকতি, তিৱা সাহিত্য পৰিষদৰ নেলিখলা সমষ্টিৰ সদস্য জীৱন চন্দ্ৰ কোঁৱৰ, বিজেপি মৰিগাঁও মহিলা মৰ্চাৰ সভানেত্ৰী কৰবী চলিহা প্ৰমুখ্যে বিজেপি জাগীৰোড মণ্ডলৰ নেতা কৰ্মীসকল। আচলতে কম্বল বিতৰণ আজি এটা অনুষ্ঠান ধৰণৰ নহয়, এইটো আমাৰ এই মানুহখিনিৰ লগত এটা পাৰিবাৰিক সম্পৰ্ক বহু বছৰ ধৰি আমি এইটো আচলতে এনেকুৱা এখন মিটিং বা অনুষ্ঠান বুলি ক'লে ভুল হ'ব। এইটো আচলতে এটা পাৰিবাৰিক সম্পৰ্ক, যোৱা কেইবাবছৰ ধৰি এই মানুহখিনিৰ লগত যি আত্মীয়তা কেতিয়াবা সাৰি দিছোঁ, কেতিয়াবা যেনেধৰণে যি পাৰিছোঁ মাইক ছেট প্ৰদান কৰিছিলোঁ আৰু আজি শীতৰ বতৰত কম্বল দিছোঁ। এইখিনি আচলতে বিভিন্ন সময়ত তেওঁলোকক লগ পাওঁ, যেতিয়া আন্তৰিকতাৰে কিবা এটা কয় ব্যক্তিগত ফালৰ পৰা চেষ্টা কৰোঁ। গতিকে আজি পৰিয়ালৰ প্ৰচেষ্টাত এই ইয়াৰ স্থানীয় আটাইখিনি মানুহৰ সহযোগত যিমানখিনি পাৰিছোঁ আজি 2500 কম্বল ইয়ালৈ আনিছোঁ আৰু 2500 লোকক দিম, লগতে অকণমান চাহ পানীৰ ব্যৱস্থা। এনেধৰণে আচলতে বিভিন্ন সময়ত আমি তেওঁলোকক লগ পাই
তেওঁলোকৰ অভাৱ অভিযোগবোৰ জানিবলৈ সুবিধা হয়, কাৰণ পীযুষ হাজৰিকাদেৱ তেওঁ বিভিন্ন সময়ত ব্যস্ত থাকে। গতিকে মই যেতিয়া এনেকৈ লগ পাওঁ, এই মানুহখিনিয়ে মুকলিভাৱে নিজৰ সমস্যাসমূহ ক'ব পাৰে, আৰু সেইটোৱে আচলতে আমাৰ প্ৰচেষ্টা যে তেওঁলোকক যিমান সহজকৈ আমি তেওঁলোকৰ সমস্যাখিনি সমাধান কৰাৰ লগতে পীযুষ হাজৰিকাৰ অনুপস্থিতিত যদি মই কিবা অকণমান সহায় কৰিব পাৰোঁ, মই নিজকে ধন্য মানিম, সেইটোৱে আচলতে প্ৰচেষ্টা আছে। চেমকৰৰ সফলতাৰ পিছত আপুনি পূৰ্বতে কৈছিল, কিন্তু যদি মই শেহতীয়াকৈ খোজো ৰাইজে কিবা নতুন উপহাৰ পাবলৈ সক্ষম হ'ব নালাগে। এতিয়া সৰু কিবা এটা প্ৰজেক্ট কৰি আছোঁ আৰু এটা, হয়তো খুব সোনকালে সেইটোৰ বিষয়ে গম পাব, সেইটোৰো অকণমান ব্যস্ততা আছে। কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল কি, আজি আমি আমাৰ পৰিয়ালটোৰ যি এটা বিশেষ স্থানত আছোঁ, সেই স্থানত থকাৰ একমাত্ৰ সম্ভৱ হৈছে এই মানুহখিনিৰ আশীৰ্বাদত। গতিকে আমি প্ৰথম আৰু সদায় প্ৰধান আমাৰ কাম হ'ল এই মানুহখিনিৰ লগত থকা, গতিকে সেইবাবে আজি ইয়ালৈ আহিছোঁ। ধন্যবাদ।